ল'ৰা-ছোৱালী সকললৈ সুখবৰ আহি গ'ল। এইচএছ ৰিজাল্ট 2024 কাইলৈ পুৱা কেই বজাত চেক কৰিব পাৰিব এইচএছ ৰিজাল্ট প্ৰাৰ্থীসকলে? চিএম হিমন্তৰ এইমাত্ৰ ঘোষণা, এইচএছ ৰিজাল্ট 2024 ফাইনেল ডেট এণ্ড টাইম। তো ল'ৰা-ছোৱালীসকলে যিকোনো মুহূৰ্তত ৰিজাল্ট চাবলৈ ৰোল আৰু নাম্বাৰটো মুখস্থ ৰাখিব আৰু আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব ৰিজাল্টৰ লিংকছ পাবলৈ। ল'ৰা-ছোৱালীসকলে মামাৰ অৰ্থাৎ চিএমৰ মুখত নিশ্চয় শুনিলে শিক্ষা সংঘৰ অধ্যক্ষ মহোদয়ে কোৱাৰ দৰে 10 মে'ৰ ভিতৰতে এইচএছ ৰিজাল্টটো আহিব বুলি। তো 10 মে বুলি কওঁতে 6, 7, 8, 9, 10 যিকোনো এটা দিনতে ৰিজাল্টটো আহিব পাৰে, যিহেতু ৰাতিপুৱাৰ ভাগত আহিব, গতিকে কাইলৈ ৰাতিপুৱাও আহি যাব পাৰে, কোনো ঠিকনা নাই। যিহেতু অধ্যক্ষ মহোদয় বা চিএম মহোদয়ে এটাই কথা কৈছে যে 10 মে'ৰ ভিতৰত ৰিজাল্টটো আহিব বুলি, গতিকে ল'ৰা-ছোৱালীসকলে ৰিজাল্ট যিকোনো মুহূৰ্তত আহিলেই সৰ্বপ্ৰথমে খবৰটো পাবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম। ধন্যবাদ।